বিন্দাস এলাকা আমার, বিন্দাস আমার এই কথা, বিন্দাস সপোনর শিলা, বিন্দাস জীবনর গাথা। কার পদূলি কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, কার পদূলিত কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, অদ্ভুত এখন পৃথিবী। বিন্দাস করণি, বিন্দাস করণি, এয়া যে বিন্দাস করণি, আমারে বিন্দাস করণি। সকলো খবর ভাই কলোনির সকলোরে হাত, কার মন কেনি গল, কে কুরিতে কিনু হল, উড়ি যাই বতাহরে ভাজ। কার পদূলি কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, কার পদূলি কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, অদ্ভুত এখন পৃথিবী। বিন্দাস করণি, বিন্দাস করণি, এয়া যে বিন্দাস করণি, আমারে বিন্দাস করণি। আমি কষ্ট করে মরিম, নহব বে, ময়ো অ্যাক্টিং করিম। ঐ কি কৰি আছ তাত? তোক মই তাত খবৰ দিবলৈ পঠিয়ালো, তই এতিয়ালৈকে লাগি ধৰিলি যে। আবে ৰ নাবে, তোৰ হৰ বুঢ়া ন পাগল হৈ গৈছে বা, মোক যাবই নিদিয়ে। আবে মই বোলে নাটক কৰিব লাগিব, বুজিছ? মদে মাংসই দগৰা খুৱাইছে। ঐ কুকুৰ, তোক মই খবৰ ল'বলৈ পঠিয়াইছিলো, তই আহন নাহ। আবে মই বোলে গোটেই নাটকৰ মেনেজাৰ, বুজিছ কি নাই? টকা পইচা হিচাপ নিকাচ মই কৰিব লাগিব। তোক ঐ কি কথা ক'বলৈ আহিছ তই? তোৰ মই ডিঙি কাটি দিম কিন্তু। এই হেচব কৈ লাভ নাই, ষ্টেজ বনাবলৈ নহয়, টকা 10,000 দিলেই অলৰেডি। ঐ ঐ ঐ ঐ ঐ, তই মোক ধৰিলে ধৰ, চাইলেঞ্চত নহ'লে মই বধ কৰিম আজি। অ' পাঠক খুৰা, মই সন্ধিয়া কেইটাত আহিম আকৌ? ঐ ফোন ৰাখ, চালা কুকুৰ, তোক মই আজি দি আছো ৰ। ই বসন্ত পাগলা হৈ গৈছে, ভাবিছে সঁচাই কৈছো, জমিব আজি বাপেকে। ঐ চাইলেঞ্চৰক পঠিয়ালো খবৰ ল'বলৈ যে আমি নাটক কৰাৰ কথাটো যেতিয়া গম পাব বুঢ়াই, সি জ্বলি মৰিব। সি গৈ পাঠকৰ লগ লাগিলে, এতিয়া বোলে সি এডভান্স লৈ ল'লে, এতিয়া বোলে তাক মেনেজাৰ বনাই দিলে, ইয়াক মই কোনা, মই এতিয়া কি কৰোঁ? মই কি জানো, এই চাইলেঞ্চাৰ যে আমাক ঠগিলে, তাক কি কৰে যে সেইটো ক। সেইটো মই কি জানো। ঐ তোকো এতিয়া কিন্তু মই পাই পেলাম দেই। ভৰি দিয়া নাই, মৰম দিলি, চেনেহ দিলি, বাটতে লগ পাই, মই 16 বছৰত ভৰি দিয়া নাই। 16 বছৰীয়া আহিল, ফুচটো চাহ খাবি তহঁতে? লৈ আনক, লৈ আনক, যি আছে চব লৈ আনক, এনেই মাথাচটা বেয়া হৈছে, আজি চব খাই দিম। ওৱাই ফুচটো, তোৰ আকৌ মাথা বেয়া হ'ল কিয়? মানে পাঠকৰ জীয়েকে তোৰ লগত নাটক নকৰো বুলি কলে ন? তাই বেটিয়ে, কৰকচোন বাপেকৰ লগত নাটক, একেদিনাই তালাক দি দিম। অবহি তই যাচোন, যা চাহ বনাগে যা, কথা পাতি পাবলে একো নালাগে ন, কথাৰ পানী হিচাপ মেচিন। হেই ফুচটো, চৰ খাবি ভালকে। আজি মই চাইলেঞ্চাৰক মাৰিম, মাৰিম মানে মাৰিম, মেই মাৰিবিতো, অ মাৰিম, চিয়'ৰ চিয়'ৰ। আৰু এটা কাম কৰিম, কি কৰিম জান? মই কি জানো,
বিটা ক যাও শুনছুন এই এবাৰ নাটক কৰিব লাগিব নহয় তুক কেটামান দায়িত্ব দিম ধুনীয়াকে দায়িত্বটো পালন কৰিবি মানে বখন্ত এবাৰ গুটে দায়িত্ব মুকে দিছে তু হে হব হব যা বখন্ত লগত মই নাটক ছাটক কৰিবলৈ নাই ইঙা কিবে এই তুক যে ইমানখিনি সুবিধা দিছো হা বেছি কৰি থাকিবি না নাটককে চাব নাপাবি কিন্তু হে না চাও যা তুমি তো নাটক কিবে কিয় নাটক নাচাবি আচ্ছা তই মানে যেতিয়া নাটক চাবলৈ মানুহখিনি আহিব তই ঘৰত যাই হিন্দী দিবি গল কাটিম কিন্তু কোনবা দিনা কৈ দিলো তোৰ এই মোক তহঁতে কি নামঘৰত দবা বুলি ভাবিছ নেকি যেতিয়াই মন যায় তেতিয়াই বজাই থাকিবলৈ আৰু এই বসন্তৰ লুইটক নহয় কোনদিনা বাৰ বজাও নহয় চাই লবি সবকে চাই লম সেই পিতাই চিতাই নাচাম বাপাকে দেখা নিদো ৰাতি ফাইনেলি দেখা দিম আৰু জ্বলাম তাক মই মানুহটো নহয় এই বৰা আংকলটো মানে এতিয়ালৈকে দেখা দেখি নাই বহি আছে চাগে ক'ৰবাত দুমুখীয়া সাপ হৈ জিভা মেলি কি মানুহ নহয় মই ইয়াত মৰিছো টেনশ্যনত তেওঁ তাত গৈ বহি একদম ফালি আছে চাগে মই আমুকৰ বংশধৰৰ ঠিকাদাৰ আমুকৰ বংশধৰৰ তামুক এই মানুহটোৰ পৰা মানে মোৰ কোনো দিন শান্তি নাই বহিছ নহয় শূন্য টোপঙি আছো আইও কথা সুধিবলৈ পোৱা নাই বহিছ গুচি যাওঁ বুলি কৈ গুচি গৈছে আপুনি মই কিবা এটা সৰু বুলি কব নোৱাৰো নেকি পাৰো নে নোৱাৰো ভাগৰ লাগি গৈছে মোৰ উত্তেজিত হৈ গৈছো মই প্ৰেচাৰ চেচাৰ বাঢ়ি গৈছে বৰ্মনৰ ঘৰৰ পৰা নহৰু দুফুটামান আনি দিওঁ ইমান উত্তেজিত হ'ব নালাগে নাটকহে কৰিবি উত্তম কুমাৰে মোক পিঠিত থপনিয়ে থপনিয়ে কৈছিল চাম্পাছ মানে কি নাম আছিল চিনেমাখনৰ আপুনি আগতে দেখাত কেনেকুৱা আছিল এবাৰ চাব মন আছিল তই মেইন কেৰেক্টাৰটো কৰিবি আই মিন টু চে তই হিৰো আৰু হিৰইন হ'ব পাঠকৰ জীয়েক হা কি কয় ইচ সেইকাৰণে আপোনাক মোৰ ভাল লাগে বুজিছে নাই আপুনি যে মোৰ মনৰ অনুভৱখিনি বুজি পায় কিন্তু মোৰ শ্ৰদ্ধাৰ শহুৰ দেউতাই যদি জেদত লাগি জীয়েকক যদি আমাৰ লগত এক্টিং কৰিবলৈ নিদিয়ে তেওঁ বোলে মনে মনে ৰিহাৰ্চেল ষ্টাৰ্ট কৰিলে মই মেনেজ দিলোঁ তই নাটক বিচাৰ আৰু এটা কথা ভাল নাটক এখন বিচাৰিবি যাতে সকলোকে এংগেজ কৰাব পাৰোঁ পইচা পাতি কথা আছেতো সেইটো মেইন আহিলে নেও কাৰ্টত হেৰি মোৰ ৰোলটো কি চিকেন ৰোল হেৰি যা তা কথা নকওঁতে এই কথা বেয়া হৈ যাব মোক মানে আপুনি এক্টৰ বুলি নাভাবে নহয় মই ডাক্তৰ হোৱাৰ আগতে এক্টৰ আছিলোঁ এবাৰ মোক মুম্বাইলৈ মাতিছিল নহয় চিনেমাত চান্সো পাইছিলোঁ কি নাম কিন্তু চিনেমাখন কৰাহে নহ'ল কিন্তু তাৰ পাছতো আকৌ মাতিলে মই আকৌ গ'লো সেইবাৰ মানে কৰিলে কি নাম আছিল চিনেমাখনৰ ধৰ্মেন্দ্ৰ মই হেমা মালিনী আমি গোটেইবোৰ আছিলো ছয় সপ্তাহ চলিছিল হলত চিনেমা হলত টিকট নাপায় হয় বুঝছে না উত্তম কুমারে মোক পিঠিত থপনিয়ে থপনিয়ে কৈছিল সাম্পাস মানে কি নাম আছিল সিনেমাখনৰ আপুনি আগতে দেখাত কেনেকুৱা আছিল এবাৰ চাব মন আছিল ইউটিউবত চাব পাৰিলে পাৰিব কিন্তু মোক দেখা নাপায় মই এবাৰো কৰিব নোৱাৰিলো নহয় কিয় নকৰিলে ধৰ্মেন্দ্ৰ হেমামালিনীৰ লগত চান্স পায় কিয় নকৰিলে
পাঠকে ভুল কৰিছে। আপুনি যিহেতু সভাপতি, আপোনাক কথাটো জনোৱাটো উচিত আছিল। মোক সগুণেহে কথাটো জনাইছে। নহ'ব, নাটক হ'ব, কিন্তু পাঠকে কৰালে নাটক নহ'ব। মই বসন্তৰ লগত অকণমান আগতে কথা পাতি আহিছোঁ। পাঠক থাকিলে কলনী ল'ৰাবিলাক নাথাকে, আৰু ল'ৰাবিলাকক বাদ দি নাটকখন কৰাটো সম্ভৱ নহ'ব। নহয় নহয়, সেইটো নহয়। মোৰ মানুহজনীকো এক্টিং কৰাৰ কথা কৈছে। অঁ, মই কিন্তু চাফ চাফ কৈ দিছোঁ দেই, এক্টিং কৰিলে মই শকুনি চৰিত্ৰটোহে কৰিম। ডেফিনেটলি আপুনি শকুনি কেৰেক্টাৰ কৰি ইমান জেগাত পুৰস্কাৰ পাই থৈছে, সেইটো মই জানো। আপুনি জানে কাৰণে মই কেতিয়া পুৰস্কাৰ পালো বাৰু? ই মোক উঠাই দিয়া নাইতো। ই ৰান্ধনিক উচতাই জোল খোৱা মানুহে কি ভাবিছে? নাই নাই, একো ভবা নাই। নাভাবিব, নাটক মই কৰাই আছো। পাঠকেও কৰক, মিলি জুলি কৰক, আৰু পাঠকে পৰিচালনা কৰিব নাজানে নহয়। বিশেষকৈ নাটক পৰিচালনা কৰিম মই, বেলেগ নাটক কৰিম। যি নাটকেই নকৰক, শকুনি কিন্তু মই দেই। অঁ হ'ব, অঁ আপোনাক নামটোহে শকুনি লাগে, হৈ যাব। ভালি দিম, আগবাঢ়ক, মই আছো, আগবাঢ়ক। আপুনি মোচনত থাকক, মই এতিয়া নাটকৰ সন্ধানত। হ'ব, ঠিক আছে, যাওক যাওক। ই বৰা কামৰ মানুহ দেই, পইচা মৰাৰ ধান্দা এটা মূৰটোত অৱশ্যে আছে, কিন্তু মানুহটো বেয়া নহয় দেই। বাৰু পাঠক বাবু, নমস্কাৰ নমস্কাৰ। তেতিয়া আপুনি হাঁহি আছিল না, নাটকৰ কথা কৈছিলো মই। ইয়াত আছে কি না? ইয়াত আছে কি না? আরে শালিকা প্রেম, আরে মানে নাটক লিখা আছে, ওই যে বড়া বাবুকে লগে মানে বড়া ঠিকদারকে লগে লিখা আছে। রিহার্সাল চলিব আমার, সবাই আইব, কব কারণে আইছু। নাম তো ইয়াত আছে তো, শালিকা প্রেম, খুলালে কা প্রেম। এই যা, কি ই সঁচাকে কৈছে? হে নাই, মই বড়াক মেনেজ করি, মোৰ নাটক হবই লাগিব। নাটকৰ কোনখন স্কুলৰ পৰা সি পাছ আউট? নাটকৰ নৱৰসৰ বিষয়ে তাৰ সাম্যক জ্ঞান আছে, ৰুদ্ৰ ৰস কাকৈ সি জানে। ৰাম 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 ৰাম, কৃষ্ণ কৃষ্ণ কৃষ্ণ, ও নাম গৰিয়া, অ লুই, ইমান উহাহকৈ আহিছে যে, এ নকবি আৰু। সেই শগুণৰ ঘৰলৈ গৈছিলোঁ বুজিছেনে? অ বাপেক পুতেকৰ যিহে তয়া ময়া যুঁজ। মই বোলো তহঁত দুটা মানুহ নে কি? অ কিহৰ বাবে লাগিছে মোক? এ মই কি জানো, মুঠতে গোটেইখন পোহাল হুলস্থুল, দুইটাই তয়া ময়া তৰ্ক। মই গৈ বুজালোঁ, অ কাজিয়া আগতকৈ কমক চাৰি বাঢ়িলে। কিডাল বুজালে আপুনি? মই কি জানো, হয়নে ন, হয়নে ন? এ হয় দিয়ক হে, অই সেইফালে নাযাবি, মই কোনোমতেহে তাৰ পৰা ওলাই আহিছোঁ। কিয় আপোনাকো মাৰিব খুজিছিল নেকি? আৰু এটা কথা কওকচোন, এনেইতো শগুণ আপোনাৰ খুব বন্ধু। অঁতো তে আজি আপুনি থাকোঁতে ইমান উৎপাত কৰিছে যে। তাকেহে, মদচত খাই আছিল নেকি? এ মই কি জানো, একো নাজানে যদি যাওক, চিধা চিধিকৈ শুই থাকক গৈ। হ'ব নেকি বেহি, যা ভিতৰত যা। হে হ'বই দাক,
বসন্তক ফোন এটা করো। হ্যালো, ওই বসন্ত। হ্যালো, ওই তোমার তো ইকো হয়ে আছে যে, ওসরতে আছো যে, আছো রয়ে আছো? নাই নাই, দেখা নাই। ও, মই দেখা নাছিলো বুঝছনে, মই আকৌ বোলো এইটো টাৱাৰ জোৱাকটোহে ৰৈ আছে নেকি। এই চাইলেঞ্চাৰ ক'ত? মই কি জানো, লুই ইয়াতে আছ, বল কাক কাক মেনেজ কৰিব লাগে বল, মই সকলোকে ফিটিং কৰি দিম। নিজে ফুল ফিটিং হৈ আহিছে যে, ইয়াক লগত কেলৈ লৈ আহিছে? ঐ, তোক কি লাগে বে, কি লাগে তোক? আবা কি কি লাগে? ঐ, তই এটা মাত নামাতিবি, যা ইয়াৰ পৰা। আবা পাটনাৰ, ইমান ভৰকিছ কিয় বে? মই তেতিয়া ধেমালিহে কৰিছো, আৰু মই কি পাঠকৰ লগত বিকি যোৱা মানুহ? তই ধেমালি বুজি নাপাও। ঐ বসন্ত, শুনাইছে ন, ই ধেমালিহে কৰিছে, সেই কথাখিনিও বুজি নাপাও না? মাৰ মাৰি দিম দেই, এনেকুৱা গুণাইছে, বহুত কম দামী মাল খায়। বল পাঠক খুৰাৰ ঘৰত ৰিহাৰ্চেল চলি আছে নহয়? মানে ৰিহাৰ্চেল চলি আছে? ভাল লগা নাই কৰি, কিবা বিপ্লৱী নাটক, তাতে আকৌ মোৰ কেৰেক্টাৰটো সৰু। সি নাটক সম্পৰ্কে কি জানে? নাটকৰ কোনখন স্কুলৰ পৰা সি পাছ আউট? নাটকৰ নৱৰসৰ বিষয়ে তাৰ সাম্যক জ্ঞান আছে? ৰৌদ্ৰ ৰক্ষাকৈ সি জানে? ষ্টেজৰ ডাইমেনশ্যন কি বস্তু সি গম পায়? শিকাইছে তোমাক? নাই শিকোৱা। মই শিকাম, দৰকাৰ নাই এনেকুৱা মানুহৰ লগত নাটক কৰিবলৈ। আমি ধুনীয়া নাটক লৈছো, ধুনীয়া চৰিত্ৰ দিম, বিন্দাস কৰি যাবা। এ মজা। আৰু এটা কথা কি জানেনে, কিবা ফুপাই ফুপাই ডাইৰেকচন দিয়ে। এজমা প্ৰবলেম, হাপানি আছে নহয়। এ হয় নেকি, সেইকাৰণে ফুপাই ফুপাই বহি যায়। হা, কোনোবা এদিন তেনেকে বহি থকাত কৰিব আৰু, আধ্যা চাবাচ। নেপায় নহয় মানুহক মৰিবলৈ ক'বলে। হয় নেকি, নেপায় ন? ঠিক আছে, নালাগে মৰিব, জীয়াই থাকো। এতিয়া মই কি কৰো? নালাগে কৰো। আৰে মই যিটো কলো সেইটো শিলৰ ৰেখা বুলি ধৰিলো। তেতিয়াহ'লে নকৰো বুলি কৈ আহো নেকি? অঁ, ডাইৰেক্ট ৰিজেক্ট কৰা। যোৱা যোৱা যোৱা। অঁ নহয়, বোলা মই অলপ আগবঢ়াই দিম, আহা বহা, আৰু গৈয়ে ডাইৰেক্ট নাকচ কৰিবা। এইখনে কেতিয়াবা প্ৰব্লেম দিয়ে। বৰষা, অ বৰষা, বৰষা, পূজা, দেউতাক মাতাচোন। তোমাক কিবা খঙত থকা যেন লাগিছে যে, মোক কিবা বেয়া পাইছা নেকি? তোমাক একো বেয়া পোৱা নাই, খুৰাকহে বেয়া পাইছো। তোমালোকক ইমান ধুনীয়া কেৰেক্টাৰবোৰ দিছে, মোক সৰু কেৰেক্টাৰ এটা দিছে, নকৰো মই। দেউতাক ক'বা আকৌ তোমাৰ কেৰেক্টাৰটো অকণমান বঢ়াই দিবলৈ। বসন্তদাহঁতে এখন নাটক কৰিব নহয়, মোক তাতেই কৰিবলৈ কৈছে। কি, মোক দেখোন সি একো কোৱা নাই, তাক মই দি আছো ৰ। তুমি যি কৰা কৰিবা, আৰু খুৰাক কথাটো ক'বা, মই যাওঁ। সি মোক এৰি নাটক কৰে। ঐ মাজনী, এই বৰা অংকলহঁতেও বোলে নাটক কৰিব? এইমাত্ৰ শুনিছো। এই দুখন দুখন নাটক হ'ব নেকি? হে নাজানো, মই আহি আছো ৰবা। হেৰা শুনা, মই অকণমান ওলাই যাওঁ, আজিৰ পৰা নাটকৰ ক্লাবত ৰিহাৰ্চেল হ'ব। হেৰি, এই বৰাহঁতেও বোলে নাটক কৰিব, এবাৰ ভালকৈ খবৰটো লওকচোন। তাৰমানে ইহঁতে মোৰ ওপৰত চেলেঞ্জ কৰিছে, এবাৰ ময়ো দেখুৱাই দিম। বিন্দাস সপোনৰ চিলা, বিন্দাস জীৱনৰ গাথা, গাৰ পদূলি কোনে জুমিলে, পৃথিবী বিন্দাস কর।